সুপ্রভাত সময় সময় টেক বিদেশলৈ মোৰ উনাই আপোনালোক সকলোকে স্বাগতম জনাইছো এই মুহূৰ্তত দিব লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ অচিৰে ঘোষণা কৰা হ'ব 2021ৰ CBSE বোৰ্ডৰ পৰীক্ষাৰ দিন 31 ডিচেম্বৰৰ সন্ধিয়া 6 বজাত ঘোষণা কৰা হ'ব CBSE বোৰ্ডৰ পৰীক্ষাৰ দিন টুইটাৰ যোগে জনালে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পোখৰিয়াল নিশংকে লাভ জেহাদৰ বিৰুদ্ধে আহি আছে আইন লাভ জেহাদৰ অভিযুক্তৰ হ'ব পাৰে 10 বছৰৰ কাৰাবাস লাভ জেহাদৰ অভিযুক্ত নাপায় জামিন লাভ জেহাদক সহযোগ কৰা লোকেও হ'ব অপৰাধী প্ৰবঞ্চনা জোৰ জুলুমকৈ হোৱা বিবাহ হ'ব অমান্য মধ্যপ্ৰদেশত শীঘ্ৰে আহিব লাভ জেহাদৰ বিৰুদ্ধে আইন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানৰ কেবিনেটে খচৰাক জনালে অনুমোদন গৃহমন্ত্ৰী নিৰুত্তম মিশ্ৰই অনাগত বিধানসভা অধিৱেশনত উত্থাপন কৰিব বিধেয়ক 28 ডিচেম্বৰত অনুষ্ঠিত হ'ব বিধানসভা অধিৱেশন এতিয়াৰে পৰা প্ৰতি সপ্তাহত সলনি হ'ব ৰন্ধন গেছৰ দাম 2021 চনৰ পৰা প্ৰতি সপ্তাহত ৰিভাইজ হ'ব পাৰে এল পি জিৰ মূল্য বৰ্তমান মাহত এবাৰহে ৰিভাইজ কৰা হয় এল পি জি চিলিণ্ডাৰৰ মূল্য এম অ' পি এন জিলৈ এই সন্দৰ্ভত তেল কোম্পানীসমূহে প্ৰেৰণ কৰিছে প্ৰস্তাৱ অৱশ্যে এই সন্দৰ্ভত চৰকাৰীভাৱে স্বীকৃতি প্ৰদান কৰা হোৱা নাই নিশা গুৱাহাটীত উপস্থিত হয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ তিনিদিনীয়া কাৰ্যসূচীৰে অসম ভ্ৰমণলৈ অহা গৃহমন্ত্ৰীজনে দেওবাৰে শক্তিপীঠ কামাখ্যাত উপস্থিত হৈ পূজা অৰ্চনা কৰে আৰু তেওঁ খংগ দিয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অমিত শ্বাহৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি কামাখ্যাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা খোৱাৰ দিশে অসমৰ বহুকেইটা ছবিগৃহ অনিৰ্দিষ্ট সময়লৈ বন্ধ কৰি ৰখা হৈছে ৰাজ্যৰ 5টাকৈ ছবিগৃহ গুৱাহাটী মহানগৰীৰ অপ্সৰা উৰ্বশী বন্দনা মেঘদূত আৰু বিজয়নগৰৰ ছবিগৃহত এতিয়া ওলমিছে প্ৰকাণ্ড তলা ধ্বংসৰ গৰাহলৈ গতি কৰা অসমৰ চলচ্চিত্ৰ উদ্যোগটোৰ উন্নতিৰ ক্ষেত্ৰত প্ৰচেষ্টা চলাই থকাৰ মাজতে পুনৰ তীব্ৰ ভাবুকিৰ সন্মুখীন হৈছে ছবি উদ্যোগৰ লগত জড়িত লোকসকল কোভিড সৃষ্ট পৰিৱেশৰ পৰা ৰাজ্যৰ পৰিস্থিতি কিছু উন্নত হোৱাৰ পাছতো সম্পূৰ্ণৰূপে খোলা হোৱা নাই ছবিগৃহ যাৰ পৰিপ্ৰেক্ষিতত তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ছবি নিৰ্মাতাসকলৰ লগতে ছবিগৃহৰ স্বত্বাধিকাৰীসকল সুৰাপ্ৰেমীসকলৰ বাবে এটা বেয়া খবৰ কিয়নো শীতত পান নকৰিব সুৰা সম্ভৱপৰ হ'লে ঘৰৰ পৰা নোলাবলৈ এক আগলি বতৰা দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই পৰামৰ্শ বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰচণ্ড শীত প্ৰবাহে জোকাৰি যাব উত্তৰ ভাৰত ডিচেম্বৰ মাহৰ শেষত সৃষ্টি হ'ব প্ৰচণ্ড শীত প্ৰবাহ 29 ডিচেম্বৰৰ পৰা প্ৰচণ্ড শীত প্ৰবাহে কঁপাই যাব উত্তৰ ভাৰত শীতত সুৰাপান কৰিলে হ্ৰাস পাব পাৰে শৰীৰৰ তাপমাত্ৰা যাৰ বাবে হাইপ'থাৰ্মিয়া হৈ মৃত্যু পৰ্যন্ত ঘটিব পাৰে এজন লোকৰ ধন্যবাদ সময় সময়ৰ দেশ বিদেশৰ পৰা মৰণাই বিদায় লৈছোঁ চাই থাকক সময়